নমো কৃষ্ণ শংকৰ গুৰু হৰি ৰাম ৰাম হৰি ৰাম হৰি ৰাম। নামৰ মহিমা দুলৰি। ৰাম নিগদতি শুক শুনিলা নিপতি, নামৰ যেন প্ৰভাৱ অপাৰ সংসাৰ সাগৰ তৰিতে, নামে হৃদয় হৰি নাম বিনে জপ জয় গদানি, সাধিবে নপাৰো গতি, নামৰ সমান নাহি পুণ্যৱান, জানিবা শিষ্ট নিপতি, পাপী অজামিল জাতি কুলহীন, খিচৰি বেচাৰপতি, গলে লগাই জৰি যম দূতে ধৰি, নেই নৰক কপতি, নাৰায়ণ বুলি ডাকিলা দৰত, অধম বিপ্ৰ পামৰ, এতে কতে শুদ্ধ হৈয়া মুখ পাইল, মহিমা দেখা নামৰ, হৰি কীৰ্তনত পৰে মনুষ্যৰ, নুহি কৰ্ম বন্ধ ছেদ, সমস্তে সংসাৰ নামে সেই উদ্ধাৰ, কহিলো পৰম বেদ, ইহাৰ প্ৰমাণ সুলভে জানিবা, যিজনে নাম কৰৰু, তাৰ আউৰ তীৰ্থ বত তপ জপ, কৰ্মটো মন নপৰো, ভকতি কমাত্ৰ কৰিলে বাচয়, জীৱন তাৰ সাফল, নামক নধৰি মোৰ কৰ্ম কৰি, নুগুচৈ মনৰ মল, স্বৰ্গ নৰকক কৰোয়া জাত, পৰম মলি নমতি,
নাহি নাহি জানা ইটো সংসাৰত নাম বিনে আন গতি পৰম গোপনী কথা ইটো যিটো শুনৈভ নৈভ ভক্তি ভাবি নপাই যাতনাক যম দূতে তাক চকু মেলি নচাবি যদ্যপি অধম মহামন্দ বুদ্ধি অধৰ্ম কমাত্ৰ খানচু তথাপি বিকথা শুনন্তি ভনন্তি বিষ্ণু ভৱন বঞ্চু আকয় অদ্ভুত নেদেখিবা ৰাজা নামৰ মহা মহিমা পাপৰ অন্তক কি কৈব নামক নামে হে মুখৰ সীমা যাক সম নাই পাত্ৰ কি লোকত মন্দ দি জয় জামিল অশ্ৰদ্ধায় নাম মৰন্তি স্মৰান্তি তাকো বৈকুণ্ঠ কনিল হৃদয় বিশ্বাসে যিটো জনে লৈলি কৃষ্ণ এক শৰণ জানি নিজ ধৰ্ম সততে মুখত নামৰ নেৰে কীৰ্তন তাহাৰ মহিমা কহি নপাওঁ সীমা কহিলো স্বৰূপ নিপ কৰিলে বৈষ্ণৱে কৃষ্ণক নিৰন্তৰ সমীপ সিটো ভকতৰ মৰিবে নালাগে জীৱন্ততে পালে মুকুতি সমস্তে শাস্ত্ৰৰ চাৰি বেদৰ কহিলো তত্ৰ যোগতি জ্ঞানী কৰ্মী মানি নজানে নামক ভকতৰ বনিধি পৰম ঈশ্বৰ সন্তোষ কৃষ্ণ
নামতে সমস্তে সিদ্ধি। শুকমণি স্বৰূপ তেখেতে আমাৰ মনুষ্য লোকসকলক উপদেশ দিছে যে নাম বিনে এই সংসাৰত কোনো জীৱই কোনো গতি নাপায়। হৰি নামে তপ জপ দান, হৰি নামৰ বাহিৰে তপ জপ এইবিলাকে মনুষ্য জীৱনত কাৰো গতি সাধন কৰিব নোৱাৰে। নামৰ সমান কোনো পুণ্য নাই। এই কথাখিনি মনুষ্য প্ৰতিজন লোক নিপতি বুলি ৰজাক কৈছে, তাৰমানে সকলো মনুষ্য লোককেই কৈছে ৰজা বুলি। পাপী অজামিলে কি কৰিছিল, তেওঁ জাতিকুল সকলো হীন আছিলে আৰু বেইছাত পতিত গৈছিলে। যমদূতে ডিঙিত ৰচা লগাই পেলাই নৰকলৈ লৈ যাওঁতেই কেৱল তেখেতে নাৰায়ণ নাম স্মৰণ কৰোঁতেই তেওঁ সকলো পাপৰ পৰা উদ্ধাৰ হ'ল আৰু শুদ্ধ হৈ তেখেত বৈকুণ্ঠ প্ৰাপ্তি হ'ল। এই হৈছে নামৰ মহিমা। নাম কীৰ্তনত পৰে মনুষ্যৰ এই সংসাৰত কোনো পধ্যে মুক্তি নাপায় আৰু কৰ্মবন্ধ কোনো ছেদ কৰিব নোৱাৰে। যে সমস্ত সংসাৰবিলাক কেৱল নামেইহে সকলোকে উদ্ধাৰ কৰে, এয়া বেদৰে প্ৰমাণ দিছে। যে যিজনে জানি ঈশ্বৰ কৃষ্ণৰ নাম স্মৰণ কৰে তেওঁক তপ ব্ৰত তীৰ্থ এইবিলাকত কেতিয়াও তেওঁ মনত নপৰে। কেৱল ভকতিকে তেওঁ আশ্ৰয় কৰি তাতেই তেওঁ জীৱন সামফল হয়। যে যি লোকে নামক নলয় আন কৰ্ম কৰে তেওঁলোকৰ কি হয়, মনত পাপৰ মল বান্ধে। যে স্বৰ্গ আৰু নৰক কেৱল অহা যোৱা কৰিব থাকিব লাগিব অধৰ্ম আৰু অসৎ কৰ্ম কৰিলে, আৰু মনত বহুত মল বান্ধে আৰু এই সংসাৰত পাকঘূৰ্ণি চকাত অহা যোৱা কৰি থাকিব লাগিব জন্ম মৃত্যু। যে পৰম গোপনী এই ধৰ্মশাস্ত্ৰৰ কথা যি শুনে কয় ভক্তিভাৱেৰে অধ্যয়ন কৰে, যে তেওঁক যম যান্ত্ৰণা যমৰ দূতে তেওঁক চকু মেলি পেলাই নাচায়। যে যি মন্দ মহাপাপী অধৰ্ম কৰ্ম কৰে তেওঁ একাগ্ৰচিতে বেদৰ অভিহিত কৰ্ম এৰি কৃষ্ণৰ নাম গুণ শুনে বা ভনে একাগ্ৰচিতে তেতিয়া তেওঁ বৈকুণ্ঠত থান পায়। যে ইয়াক কৈছে আমাৰ মনুষ্য লোকসকলক কৈছে যে ইয়াক শুনি তোমালোকে আচৰিত নহ'বা, এই হৈছে নামৰ মহিমা। যে পাপৰ অন্তক হৈছে নাম, নামেই হৈছে সীমা। যে যাৰ সমান একো নাইকিয়া ঈশ্বৰ কৃষ্ণৰ নামৰ সমান। যে মন্দ দ্বিজ অজামিলে কি কৈছিলে, অশ্ৰদ্ধাই কেৱল তেওঁ নাৰায়ণ বুলি কৈছিলে, তেওঁ গৈ বৈকুণ্ঠ পালেগৈ সকলো পাপৰ পৰা মোচন হৈ। সেইকাৰণে সুদৃঢ় বিশ্বাসে যিজনে ঈশ্বৰ কৃষ্ণত এক শৰণাপন্ন হয় তেওঁ নাম গুণ যেনি নেৰে তেওঁ নামৰ মহিমা কৈ কোনো অন্ত কৰিব নোৱাৰে। যে কৃষ্ণৰ যিসকল ভকত কৃষ্ণই তেখেতসকলক কেতিয়াও তেখেতসকলক যেনে গা ছাৰ যেনেকুৱা কৃষ্ণও তেনেকৈ তেখেতৰ ভকতক নেৰে। যে তেওঁ যিসকল একান্ত ভক্ত এই সংসাৰত তেওঁলোকৰ মৰিব নালাগে, কেৱল তেওঁলোকে জীৱন্ত অৱস্থাতেই এই সংসাৰৰ পৰা মুক্তি সাধন কৰিব পাৰে। এয়া চাৰি বেদৰ হৈছে তত্ত্ব। যে যিবিলাক জ্ঞানী কৰ্মী তেওঁলোকে নামৰ বিষয়ে একো নাজানে, কেৱল ভকতহে জানে। পৰম ঈশ্বৰ কৃষ্ণক আশ্ৰয় কৰিলে নামৰ দ্বাৰা সকলো কৰ্ম সিদ্ধি হয়। শুনৈ গাঁৱৰ স্মৰি যিটো তোমাৰ কথাক আনে কৰে কীৰ্তন প্ৰশংসে তাসম্বাক অচিৰ কালতে পাৱৈ তোমাৰ চৰণ আউৰ দুনাই নাহি তাৰ জনম মৰণ। যে যিজনে শুনে ভনে স্মৰণ কৰে আনে যেনি কীৰ্তন কৰোঁতে প্ৰশংসা কৰে তেওঁ অচিৰে এই সংসাৰৰ পৰা
তেওঁ গতি লাভ কৰে আৰু তেওঁ দুনাই জন্ম মৃত্যু নহয় সেইকাৰণে এক শৰণ হৈ আন দেৱতাক অৰ্চন বন্দন নকৰাকৈ এক ঈশ্বৰকে আত্মা ঈশ্বৰ বুলি ভাবি তেখেতক সেৱা পূজা কৰিলেই মুখ্য উপায় হয়। ইমানতে কৈ সবাৰ চৰণ সেৱা জনাই ৰাখিছোঁ। গুৰু কৃষ্ণ, গুৰু কৃষ্ণ, হৃদয় কৃষ্ণ, হৃদয় ৰাম ৰাম কৃষ্ণ কৃষ্ণ।